নমস্কার আপনি সাবলে আরম্ভ করেছে আফটারনুন এক্সপ্রেস স্টুডিওত মই কৃপাঞ্জল প্লাসমংখে প্রথমটো খবর আমি জানাবলৈ লৈছো এই মুহূর্তৰ এক ব্রেকিং নিউজ ভট্টদেৱ বিশ্ববিদ্যালয়ৰ পঞ্জীয়কক গ্রেপ্তাৰ কৰাৰ খবৰ আহিছে ডক্টৰ গুৰুপ্ৰসাদ খাতনিয়াৰক গ্রেপ্তাৰ কৰা হৈছে দুৰ্নীতি নিৰ্বাৰক শাখাই গ্রেপ্তাৰ কৰিছে খাতনিয়াৰক বিশ্ববিদ্যালয়ৰ আভ্যন্তৰীণ দুৰ্নীতিৰ অভিযোগত গ্রেপ্তাৰ কৰা হৈছে গুৱাহাটীৰ বাসগৃহৰ পৰা গ্রেপ্তাৰ কৰা হৈছে পঞ্জীয়ক গ্ৰাকিক ভট্টদেৱ বিশ্ববিদ্যালয়ত অভিযান আৰক্ষী আৰু দুৰ্নীতি নিৰ্বাৰকৰ আৰু শেহতীয়া খবৰ আমি জানাবলৈ চেষ্টা কৰিছো ভট্টদেৱ বিশ্ববিদ্যালয়ৰ পঞ্জীয়কক গ্রেপ্তাৰ কৰা হৈছে তেওঁ দুৰ্নীতিৰ সৈতে জড়িত আছিল বুলি জানিব পৰা গৈছে ডক্টৰ গুৰুপ্ৰসাদ খাতনিয়াৰ তেখেত দুৰ্নীতি নিৰ্বাৰক শাখাই গ্ৰেপ্তাৰ কৰিছে তেখেতক বিশ্ববিদ্যালয়ৰ আভ্যন্তৰীণ দুৰ্নীতিৰ অভিযোগ আছে তেওঁৰ বিৰুদ্ধে গুৱাহাটীৰ বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে পঞ্জীয়কগৰাকীক ভট্টদেৱ বিশ্ববিদ্যালয়ত অভিযান আৰক্ষী আৰু দুৰ্নীতি নিৰ্বাৰকৰ আৰু তাৰ পাছতে গ্ৰেপ্তাৰ কৰা হৈছে এইগৰাকী পঞ্জীয়কক তেওঁ আভ্যন্তৰীণ কিছু কাৰ্যত দুৰ্নীতিৰ অভিযোগ আছে তেওঁৰ বিৰুদ্ধে তেখেত হৈছে ডক্টৰ গুৰুপ্ৰসাদ খাতনিয়াৰ আমি এই সন্দৰ্ভত থকা প্ৰতিক্ৰিয়া আগবঢ়াবলৈ বিচাৰিম আৰু প্ৰতিক্ৰিয়া গ্ৰহণ কৰিব আমাৰ পাঠশালাৰ সাংবাদিক ধ্ৰুৱজ্যোতি তালুকদাৰ আৰু ইয়াৰ পিছতে বজালি জিলা যি আৰক্ষী এটা বৃহৎ দলে ইতিমধ্যে কেইবা ঘণ্টা ধৰি এই পঞ্জীয়কৰ যি কাৰ্যালয়ত তালাচী চলাই আছে আৰু তালাচী চলাই বিভিন্ন সামগ্ৰী নথি পত্ৰ ইতিমধ্যে তন্ন তন্নকৈ পৰীক্ষা কৰি থকা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে যি ভট্টদেৱ বিশ্ববিদ্যালয়ৰ বিভিন্ন উন্নয়নমূলক কামৰ নিযুক্তিৰ ক্ষেত্ৰতো ইতিমধ্যে পঞ্জীয়কগৰাকী জড়িত হৈ আছিলে আৰু শেহতীয়াভাৱে জানিব পৰা মতে যে কিছুদিন পূৰ্বে বিভিন্ন যি খালী পদৰ কাৰণে ইতিমধ্যে সাক্ষাৎকাৰ অনুষ্ঠিত হৈ গৈছিলে আৰু ভট্টদেৱ বিশ্ববিদ্যালয়ৰ যিগৰাকী ছাত্ৰ একতা সভাৰ সম্পাদক তেওঁ আমাৰ লগত উপস্থিত হৈ পৰা জানিব বিচাৰিম যিহেতু কিছুদিন পূৰ্বে ইয়াত বিভিন্ন খালী পদৰ সাক্ষাৎকাৰ অনুষ্ঠিত হৈ গৈছে এই ক্ষেত্ৰত তেওঁক গ্ৰেপ্তাৰ কৰিব পাৰে নেকি হয় আচলতে আমিও এই আজি যি ভট্টদেৱ বিশ্ববিদ্যালয়ৰ পঞ্জীয়ক ডক্টৰ গুৰুপ্ৰসাদ খাতনিয়াৰক যি দুৰ্নীতি নিবাৰক শাখাই আচলতে গ্ৰেপ্তাৰ কৰিছে সেই গ্ৰেপ্তাৰৰ খবৰ আচলতে আমি সংবাদ মাধ্যমৰ জৰিয়তে পাইছোঁ গতিকে আমি ঠিক আজি ক'ব নোৱাৰোঁ কি বিষয়ত গ্ৰেপ্তাৰ কৰিছে বা কি বিষয়ত আমাক কৰায়ত্ত কৰিছে গতিকে যিহেতু ভট্টদেৱ বিশ্ববিদ্যালয়ৰ বৰ্তমান সময়ত তেওঁ কাৰ্যকাল হিচাপত আছিল পঞ্জীয়কৰ দায়িত্বত আছিল গতিকে এই তিনিমাহ হৈ যোৱা বা চাৰিমাহ হৈ যোৱাৰ ক্ষেত্ৰত যিসকল যি আচলতে অন্তৰ্নিহিত হৈ থকা যি প্ৰক্ৰিয়া সেই অন্তৰ্নিহিত হৈ থকা প্ৰক্ৰিয়াৰ তদন্তন মানে ব্যৱস্থাটো গ্ৰহণ কৰিব লাগে আমি দাবী জনাইছোঁ এই বিষয়ত আমি ছাত্ৰ একতা সভাৰ তৰফৰ পৰা গতিকে গুৰুপ্ৰসাদ খাতনিয়াৰৰ বিৰুদ্ধে যিখিনি আচলতে অন্তৰ্নিহিত কাম আছে সেই অন্তৰ্নিহিত কামৰ সকলো তদন্ত প্ৰক্ৰিয়া হ'ব লাগে ভট্টদেৱ বিশ্ববিদ্যালয়ৰ কিবা নিযুক্তি প্ৰক্ৰিয়া কিছুদিন পূৰ্বে সাক্ষাৎকাৰ এনেকুৱা হৈছে নেকি হয় নিযুক্তি প্ৰক্ৰিয়াৰ ক্ষেত্ৰত হৈ গৈছে আচলতে শিক্ষক যি খালী শিক্ষকৰ ক্ষেত্ৰত আছিল পদৰ ক্ষেত্ৰত সেই পদৰ ক্ষেত্ৰত আচলতে হৈ গৈছে আচলতে আৰু কিবা পদৰ হৈছে আৰু পদৰ হোৱা নাই হয় এনেদৰে যি খালী পদ পূৰণৰ কাৰণে ইতিমধ্যে সাক্ষাৎকাৰ অনুষ্ঠিত হৈ গৈছে আৰু পাঠশালা আঞ্চলিক ছাত্ৰ সন্থাৰ উপস্থিত আছে তেওঁৰ পৰা জানিব বিচাৰিম যে কি কয় যিহেতু ভট্টদেৱ বিশ্ববিদ্যালয়ৰ উপাচাৰ্যক ইতিমধ্যে দুৰ্নীতি নিৰ্বাহকে গ্ৰেপ্তাৰ কৰিছে হয় আমি ইতিমধ্যে সংবাদ মাধ্যমৰ জৰিয়তে গম পালোঁ তেখেতে দুৰ্নীতি নিৰ্বাহক শাখাৰ পৰা গ্ৰেপ্তাৰ হৈছে কিন্তু কি কাৰণে গ্ৰেপ্তাৰ হৈছে আমি গম পোৱা নাই তথাপিও আমি এটা কথা আমি পাঠশালা আঞ্চলিক ছাত্ৰ সন্থাই দাবী জনাইছোঁ যে যি কাৰণে তেওঁৰ গ্ৰেপ্তাৰ হৈছে তাৰ অন্তৰ্নিহিত যিসমূহ কাৰণ তাৰ যাতে উচিত তদন্ত প্ৰক্ৰিয়া আৰম্ভ হয় আৰু আমি পাঠশালা আঞ্চলিক ছাত্ৰ সন্থাই এটা কথা ক'ব বিচাৰিছোঁ যে এইগৰাকী দুৰ্নীতিগ্ৰস্ত বিষয়াই ভৱিষ্যতে যাতে কোনো কাৰণতে ভট্টদেৱ বিশ্ববিদ্যালয়ৰ পঞ্জীয়কৰ এখন পুনৰ অলংকিত কৰিব নোৱাৰে তাৰ কাৰণে আমি পাঠশালা আঞ্চলিক ছাত্ৰ সন্থাই দাবী জনাইছোঁ আৰু